हेलो फ्रेंड्स मोर चैनल आपलोक स्वागतम जानाइछु मैं जे এই স্লিভলেস ব্লাউজটো কেনেকৈ ফ্ৰিল লগাই ফ্ৰিল স্লিভস বনাব পাৰি সেইটো দেখাম এইটো ডিজাইনাৰ ব্লাউজ বনাবলৈ মই ইয়াৰ ভিডিওটো মই দি দিম প্ৰথমতে মই দুটা পট্টি লৈছো এনেকৈ পট্টি দুটাৰ লেন্থ 37 ইঞ্চ আৰু ইয়াৰ বহলটো 4.5 ইঞ্চ পট্টি দুটা প্ৰথমতে মই এনেকৈ ভাঁজ কৰি ললো তাৰ পিছত আকৌ এটা এনেকৈ ভাঁজ কৰি লৈ মই কাখৰ ফালৰ পৰা এনেকৈ হাফ ইঞ্চি মান এনেকৈ বেকা কৰি লৈ ওপৰলৈ কাটি লৈ যাম এনেকৈ সমানে ভাঁজ কৰি ল'ব লাগিব কাৰণ এখিনি হাতৰ তলু কাখলতি তলৰ ফালে জইন হয় এখানে এখিনি কম লাগে অলপ কাপোৰ তাৰপিছত মই কাখ দুটা চিলাই লম মোৰ দুটা কাখৰ সাইড কেটা চিলাই লম গোটে দুইটা পটিৰ চিলাই লোৱাৰ পিছত মই এনেকৈ কুচ কৰিব পাৰো নহলে বা মাজত চিলাই মাৰি মই খুঁটাডাল টানি দিম তেতিয়া ধুনীয়া কুচ হৈ যাব ইয়াত এনেকৈ কুচ কৰিলে অলপ বেছি কাপোৰ লাগে গতিকে মোৰ তাত ইমান কাপোৰ নাই 37 ইঞ্চ আছে সেইকাৰণে মই মাজত এনেকৈ সমানে ভাঁজ কৰি লৈ এটা চিলাই মাৰি লম চিলাইটো মাৰাৰ পিছত এডাল খুঁটা টানি দিম তাৰপিছত কুচ হৈ যাব তেতিয়া মই ব্লাউজটোৰ হাতটোৰ জোখ লৈ তাৰ লগত মই এটাচ কৰি দিম এতিয়া ব্লাউজটো চিলাইটো একেবাৰে কাখত এইটো জয়েন কৰি যাম এইটো চিলাই মাৰোতে ফিল বনাওতে যেটো মাজৰ চিলাই আছিল সেই চিলাইটোৰ ওপৰতে এইটো চিলাই পৰিব লাগিব আৰু চিলাই মাৰি যাওঁতে কুচখিনি মিলাই যাব লাগিব কৰবাত বেছি কৰবাত কম হলে দেখিবলৈ বেয়া দেখিব প্ৰথমতে 2 ইঞ্চি মানলৈকে কুচখিনি নিলেও হয় কাৰণ এখিনি ভিতৰ ফালে চিলাইত সোমাই থাকিব মাৰ্জিনত তাৰ পিছৰ পৰা কুচখিনি ভালকৈ এডজাস্ট কৰি যাব লাগিব এনেকৈ মিলাই যাব লাগিব আপোনালোকে বিচাৰিলে এই ফ্ৰিল ডিজাইনটোৰ কাৰণে ফ্ৰিলটো অলপ কমাই ল'ব পাৰে আধা ইঞ্চি মান কাপোৰ তেতিয়া ইয়াতকৈ সৰু ফ্ৰিল হ'ব এই ব্লাউজটোৰ
ষ্টিচিং ভিডিঅ'টো মই দি দিম মোৰ চেনেলত। ফ্ৰিল লগাবৰ কাৰণে প্ৰথমতে স্লিভলেছ ব্লাউজ এটা চিলাই ল'ব লাগে, তাৰপিছতহে ফ্ৰিল স্লিভছটো লগোৱা আৰম্ভ কৰিব লাগে। গতিকে ফ্ৰিল ব্লাউজটো শিকাৰ আগতে স্লিভলেছ ব্লাউজ কেনেকৈ বনায় সেইটো জানি ল'ব লাগিব। চিলাই যাওঁতে অলপ লাহে লাহে চিলাই যাব লাগিব, কাৰণ কোচবিলাকত উল্টা পুল্টাকৈ চিলাই পৰিলে দেখিবলৈ বেয়া দেখিব। এটা হাত মোৰ লগোৱা হৈ গ'ল আৰু আনটো হাতো এনেকৈয়ে লগাব লাগিব। ফ্ৰিল হাত মই দুইটা হাতেই লগালোঁ এনেকৈ। দেখিবলৈ কিমান ধুনীয়া লাগিছে। এতিয়া ব্লাউজটোৰ চিধা চাইডত কাষত এটা চিলাই মাৰি ল'ব লাগিব। তাৰপিছত ওলোটা কৰি লৈ ফিটিঙৰ চিলাই মাৰিব লাগিব। ফিটিঙৰ কাৰণে যিমান জোখ লৈছিলে ব্লাউজটোৰ সিমান জোখত চিলাই মাৰি দিলে ফিটিং হৈ যাব ব্লাউজটোৰ। এনেকৈ এইটো চাইডো চিলাই ল'ম। এই ভিডিঅ'টো মই বেলেগ বেলেগে বনাইছোঁ, কাৰণ বেছি একেটাতে বনালে বহুত দীঘলীয়া হৈ যায়। সেইকাৰণে মই কাটিঙৰ ভিডিঅ'টো বেলেগকৈ বনাইছোঁ আৰু স্লিভলেছ ব্লাউজটোৰ ভিডিঅ'টো বেলেগকৈ বনাম। আৰু স্লিভ কেনেকৈ বনায়, ফ্ৰিল স্লিভছ লগাই কেনেকৈ, সেইটো মই বেলেগকৈ বনাইছোঁ। কাৰণ একেটাতে দিলে বহুত দীঘল হৈ যায়, মানুহে চাই আমনি পায়, শিকিবলৈ আমনি পাব। সেইকাৰণে মই সৰু সৰুকৈ বনাইছোঁ। স্লিভলেছ ব্লাউজ কেনেকৈ বনায় সেইটো ভিডিঅ' চাব লাগিলে মোৰ চেনেলত চাব পাৰিব। এতিয়া ওলোটা কৰি ল'লোঁ, লৈ ফিটিঙৰ চিলাই দিম। ফিটিঙৰ চিলাইৰ বাবে মই তলৰ ফালৰ পৰা মাজৰ পৰা জোখ কৰি 8 ইঞ্চি ল'ম। মাজৰ যিখিনি হুক পট্টি আছে সেইখিনিৰ পৰা মই জুখি 8 ইঞ্চি ল'ম, কাৰণ ৱেষ্ট 32 ইঞ্চ আৰু এইফালৰ পৰা 9 ইঞ্চত ল'ম। 36 চেষ্ট আছিলে। দুইফালে মই এনেকৈ চিন দি ল'ম, লৈ মই ইয়াৰ ওপৰত ফিটিঙৰ চিলাই দিম। এই চিলাইটোৰ লগতে 1/2 ইঞ্চি দূৰত আৰু এটা চিলাই মাৰিম। কেতিয়াবা পিছত ফিটিং খোলা মেলা কৰিবলৈ হ'লে এটা চিলাই খুলি দিলে হৈ যাব। এনেকৈ চিলাই মাৰিলে এই ব্লাউজটোৰ সূতাবিলাক ওলাই নাথাকে আৰু ছাইডটো একদম ফিনিচিঙত হৈ উঠে। সেইকাৰণে মই প্ৰথমতে চিধা ছাইডত চিলাই মাৰিছোঁ, তাৰপিছত ওলোটা কৰি চিলাই মাৰিছোঁ। এনেকৈ মই দুইটা ছাইডতে চিলাই মাৰি ল'ম।
ব্লাউজটোৰ ফিটিং কৰা হৈ গৈছে। এতিয়া মই চিধা কৰি দেখাইছোঁ। ইয়াত হুক লগানো মই পিন মাৰিয়ে দেখাইছোঁ। এতিয়া ব্লাউজটো দেখিবলৈ কেনেকুৱা হৈছে, দেখিবলৈ বহুত ধুনীয়া হৈছে। আপুনিও এই ভিডিঅ'টো চাই নিজে বনাই ল'ব পাৰিব।